মাছুংকা এভৰিৱান মই সোনম চেমে মোৰ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছো এয়া দেখিছেনে ৰঙলাও কাটি লৈছো এফালে মাংস লৈ লৈছো বয়লাৰ চিকেন আকৌ দেই লোকেল চিকেন নহয় বয়লাৰ হে আনিছো আৰু আজি মানে বতৰটো ঠাণ্ডা সেইকাৰণে ভাবিছো অলপ মাংস খাওঁ বুলো ৰঙলাওৰ লগত ভাল লাগে খাই আৰু মোৰ ইনো ৰঙলাওৰ মাংস বা মুৰ্গীয়ে হওক বা বয়লাৰ হওক বা লোকেলে হওক ভাল লাগে আৰু ৰঙলাওৰ লগত খাই আপোনালোকে খাইছে নাই কমেন্ট কৰি জনাব দেই আৰু এয়া মছলা পাতি ৰুমত যি আছিল সকলোবোৰ দিয়া হৈ গৈছে পিয়াজ দিলো তেল দিছো আদা নহৰু সব ৰেডি কৰি লৈছো চাই থাকিব কেনে ধৰণে বনাও মোৰ ষ্টাইলত তাকে দেখাই আছো আপোনালোকক এই আদা নহৰু এখিনি বৰ বেছি গুৰি কৰি দিয়া নাই ৰাফলি খুন্দি লৈছো এতিয়া এখিনি অলপ ভালদৰে মই মেৰিনেট কৰিম অকমান সময় হানি মেলি থৈ দিম আৰু তাৰ পিছত বনাই আছো চাই থাকিব আৰু এইয়া অলপ দেৰি হানি থৈ দিয়াৰ পিছত ইমান ধুনীয়া লাগিছে মছলাবিলাক মানে পুৰা মাংসত সোমাই গৈছে এফালে তেল দিলো মাংসখিনি তেলত দি দিছো মজা লাগিছে চাই থাকিব আৰু এইফালে দেখিছেনে মোৰ মাংস কালাৰ ইমান যে সুন্দৰ লাগিছে দেখিয়ে খাওঁ লাগিছে নহয় জানো মই কিন্তু ভাল পাইছো মানে বিৰাট ধুনীয়া হৈছে কালাৰটো আৰু খাবলৈও টেষ্টি হ'লেই হয় মই নিজে বনাবইছে নিজে তাৰিফ কৰি থাকো নিজে ভাল পাওঁ আৰু ৰঙলাওখিনি যেহেতু সোনকালে সিজিব সেইকাৰণে অকমান দেৰিকে দিয়া হৈছে ইয়া এড কৰি দিছো যে ৰঙলাও আৰু মাংসখিনি ভালদৰে এবাৰ লৰাই লম তাৰ পিছত ঢাকি থম তাৰ পৰা আপোনালোকক দেখাই আছো মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে দেখিছেনে পুৰা ৰঙা ৰঙা হৈ গৈছে আৰু ৰঙলাওখিনি সিজিবলৈ ষ্টাৰ্ট হৈ গৈছে খুব ভাল লাগিছে এয়া খুব এটা লোভনীয় হৈ গৈছে ৱাও মজা লাগিব আজি মাংস আৰু ৰঙলাওখিনি প্ৰায় সিজিলেই হৈ গৈছে আৰু একেবাৰে শেষত মই এড কৰি দিম এতিয়া কেঁচা জলকীয়া দুটা কাৰণ কেঁচা জলকীয়া এটা ধুনীয়া ফ্লেভাৰ এটা আহি থাকে বিৰাট ভাল লাগে এয়া আৰু মোৰ মাংস বনোৱা হৈ গ'ল এতিয়া ধুনীয়াকৈ কাঁহীখনত ৰেডি কৰি লৈছো এয়া চাওকচোন ভাত আৰু মাংস বেলেগ আৰু একো বনোৱা নাই এনেকৈ আৰু হৈ যাব এতিয়া ধুনীয়াকৈ খাবলৈ আৰম্ভ কৰোঁ আপোনালোকে চাই থাকিব এয়া দেখিছেনে লৈ লৈছো পুৰা অৱশ্যে মই নিজে বনাই বেয়া নাপাওঁ নিজে বনাই খাই ভাল পাওঁ অৱশ্যে মানে নিজে নিজৰ মতে খাব পাৰি ন যেনেকুৱা মন যায় তেনেকৈ খাব পাৰি সেইকাৰণে ভালো পাওঁ বাৰু আৰু কেতিয়াবা এলাহো লাগে কিন্তু আজি মই এলাহ কৰা নাই ধুনীয়াকৈ বনাইছো মজা হৈছে মানে এয়া এতিয়া মই টেষ্ট কৰি লওঁ আজি মই দেখুৱাটো ৰেচিপি বুলি নহয় একেবাৰে সিম্পল মই কেনেকৈ বনাইছো তাকে দেখুৱালো আৰু সঁচাকৈ কৈছো ন ইমানেই মজা হৈছিলে ইমানেই টেষ্টি হৈছিলে ৰঙলাও আৰু মাংস মানে কি কম আৰু যোনে খোৱা নাই ৰঙলাও আৰু মাংস লোকেল চিকেনে হওক বা বয়লাৰ চিকেনে হওক এবাৰ খাই চাব তাৰ পিছত ক'ব কি সুন্দৰ লাগে কি মজা লাগে কৈছো নহয় মই নিজে বনাই নিজে তাৰিফ কৰি আছো আৰু